Dibakar, back to my channel Dibakar's vlog. So guys, बहुत सुनिलो बहुत चलो so finally जाबले ওলাইছে জেগাত আপোনাৰ টাইটেল থাম্বনেল চাই নিশ্চয় গম পাইছে কত গৈছো so বহুত দিনৰ পৰা এটা মানে যাবলে খুব এটা মন আছিল so finally ওলাইছে বলবামতে so একে টাইমটো হৈছে 8:30 so ইয়াৰ পৰা নগা হৈছে কমসে কম 263 কিলোমিটাৰ এনেকা 5 ঘন্টা 5.5 ঘন্টা এনেকা লাগি যাব বুলি দেখাইছে গুগল মেপত so একে আমি কালি কেনে যেহেতু আজি সানডে so কালি ৰাতিপুৱা মৰ্নিংত পানী ঢালিম বুলি ভাবিছো so হেতু কেনে আমি ৰাতিকৈ যাব লাগিব ৰাতিকৈ ট্ৰেভেলিং কৰিব লাগিব গাড়ী লৈ so আমাৰ ঘৰৰ মানুহ বা মই ফাদাৰ লাইছে মা অলপ মানে ভাইটি আতি আছে তো হেতু যাব পৰা নাই so এইবিলাক আঙ্কাল আছে আন্টি আছে সব লগতে যাম পুৰা ভাল লাগিব একদম মজা লাগিব আৰু so গাইস একে অলপ ৰেষ্ট কৰি যেহেতু 8:30 হৈছে 10টা যাব লাগিব so একে হৈ আছিল বাট পিছে ভাবিলো ভিডিওটো ষ্টাৰ্ট কৰি দিও বুলি so তেনেকৈ অলপ ৰেষ্ট কৰিলো তাৰছত ৰেডি হৈ মিনি যাব লাগিব যেহেতু গাড়ীত যাম আমি ৰাতিটো গুটে ৰাতি ট্ৰিপ কৰি অলপ ৰেষ্ট কৰিব লাগে so একে ইয়াত আমি গলে ৰাতিপুৱা কমসে কম 3টা 4টা তেনেকৈ মানে পাই যাম আৰু ধুনীয়াকৈ তাত পানী ঢালা হ'ব so বহুত এক্সাইটেড হৈছে so ভিডিওটো একেলগে চাই দিব পুৰা ভাল হ'ব গৈছে মজা হ'ব গৈছে so ভিডিওটো একেলগে চাই দিব আৰু যদি নতুন আছে প্লিজ স্কিপ কৰিব চাই দিব many minutes later come on let's go so guys pele gari uthi dia hole pele sir ready hai de so pele papa gari cholai ase ar so ke gari uthia hoy goise so ke goye sama ghopar just ulaisu aru ta sai pele uncle aunty uthibo ta sat ভাইটিটা উঠিব তাৰপিছত সিধা যাম আৰু নগাঁও সো বহুত দিন শুনি আছিল আখাত আসলে যাব লাগে নে সো ফাইনালি আখাটো পূৰণ হৈছে সো খুব বেছি ভাল লাগিছে আৰু কালি কি হ'ব মানে নেক্সট লেভেল হৈ গৈছে সো ভিডিওটো একেলগে চাই হ'ব a few moments later so guys এপ্লে ৰখিছো আঙ্কাল এতিয়া আহি আছে আঙ্কাল আন্টি এটো পিক আপ কৰাৰ পিছত যাম আৰু সিধা so papa নামি গৈছে আমি বহি আছো আৰু so যাম আৰু খুব বেছি ভাল হৈছে আজি ভিডিওটো কি হ'ব গৈছে ক'ব নোৱাৰো ৰাতি বেছি শুট কৰিম কাৰণ মানে এনে ৰান্ধা দেব যিকিনি পাও দেখাম so ডাইৰেক্ট মৰ্নিং লগ পাম তাৰপিছত মজা লাগিব a few moments later so guys efale amoni ahi paiso amoni aru ya pa 18 km 19 km ase just so guys efale amin buli koy amin jaga to paiso tarso dekhi apa 19 km ase aru Mrityunjay Mandir to so e hotel ot aiso olop mane fresh hoilo tat mane enake jaga nai I think muksuk duilo aru sida jam aru mandir time hoise 3:46 so e thumailo লাগিছে গৈছো কাপোৰ বৰ পিনি আছে আৰু পুৰা মৰ্নিং ভাইবছ একে মই পিনি ললো আৰু তাৰপিছত গামছা লৈ লৈছো আৰু লাগিব বা পাপা তাৰপিছত আন্টি চব আংকাল চবে গৈ আছো আৰু এতিয়া আমি গৈ আছো পখাৰ লোৱা কাৰ্যক্ৰম হৈ গ'ল আৰু গৈ আছো এতিয়া টুৱাৰ্ডছ মন্দিৰ তামাম ভিৰ আল্টিমেট লাগিছে কিমান ক্ৰাউড মানে এৰিয়াটো পুৰা ক্ৰাউড এনেকৈ গৈ আছোঁ পানী উঠাবলৈ গৈ আছোঁ চ' এইবিলাক হাত খাই পাইছে চ' ইয়াতে পানী উঠাবলৈ গৈছোঁ আৰু গাইজ মোৰ এটা মানে ডাঙৰ প্ৰব্লেম হ'ল কাৰণ মানে গা চা ধুই আছিলোঁ বাট কি হ'ল আধা ৰাস্তাত এনেকৈ দুবাৰ ৰেডিং লাগিলে মই ৰেডিং কৰি দিলোঁ মোক যাবলৈও বেয়া লাগিছে কিছুমানে কৈছে গা ধুই লওঁ এই ঘাটতনো কি গা ধুওঁ তাকে ভাবি আছোঁ চাওঁ কি হয় দেখা যায় কি হয় ফাদাৰে পানী ভৰাইছে আৰু सबरे केनेका गा धुई आछे बुका पानी है कब गले
ঘাটটো চাব পাৰে মন্দিৰটো এবাৰ চাওক না এমেজিং লাগিছে কি কম বুঢ়ী শেষ চাব পাৰে ইয়াতে গৈছো এতিয়া মহাদেৱ দীঘল লাইন বাপৰে এইফালে চিধা পুৰা দীঘল লাইন এইফালে পৰা crowd so guys sab pare pura line pura tamam line bhai log ek baar chilla dijiye यार लोकल निशा एकेबारे वीडियो बनाई मैं कब गले माने ये रास्ता पार सो फिर लोकल निशा वीडियो बनाई कारण नले मैं लाइन निदिए लोकल थकिले माने लाइन खूब सोमाई যাব पारे ये दांडा लगाई और ये सीधा पार हो जाम चाकी जलाम सो गाइस फाइनली घुमाब पाइছো सो गाइस फाइनली और साइडे साइडे सब की मजा जगह वाओ अनबिलीवेबल फाइनली उठिছো आओ এটা কইলো আৰু উঠিছো ফাইনলি উঠিছো আৰু পুৰা চাও পৰা अमेजिंग মজা ভাইবস মানে ইমান ডাঙৰ মানে ডবা হ'ব লাগিছিল বাট ইমান ডাঙৰ আৰু ভিউ দেখবা চেক কৰিব পাৰে পুৰা লাইন হৈছে ফুৰাত মানে হুৰা লাগি গৈছে আৰু ইমান মানুহ মানে ফুৰা হৈ গ'ল আৰু সেৱা কৰিব লাগে এবাৰ চাব পাৰে ইয়াৰ মানে आउटपुट माने लुक्स किने सब केनेका डिजाइन करा गसे ड्रॉइंग करा सारे মাজত মজা লাগিলে और अपना तेनेका अलग मजा লাগিছে মানে কিবা আলটিমেট ভিউ মানে আলটিমেট फाइनली उलाई আহিলো আৰু ইয়াৰ পৰা ৰংমনৰ কৰিলো খুব বেছি ভাল লাগিলে মানে বুজিনো বা আহাটা মন আছিল ফাইনলি কমপ্লিট হল মানুহ সা কেনেকা গেদাৰিং হৈছে মানে ইয়াত মানে পছক মানে ইমানে অসমে বা আহি আছে সো এটা কিবাটা মন শান্তি লাগিছে ইমান পটকৈ মানে হৈ গল মানে পানী ঢালা নহলে আৰু মানে ইমান জলি জলি খালিছো আৰু হলো বাট এটা ভাল লাগিছে তো পাপা কত হেৰালে কব নোৱাৰো পাপা হেৰালে বাকি এইবিলাক কি হয় নাজানো বহিব দিছে আই থিংক কব নোৱাৰো বাট মজাবা ইয়াত কিবা প্লান্টেশন কৰিব পাৰে মানুহ গেদাৰিং সব না আছে ফটো শুট কৰা হৈ গল ফটো শুট কৰিলো কি নাজানো এইবিলাক ফটো ইনষ্টাগ্ৰাম পাব সো ইনষ্টাগ্ৰামত ডেসক্ৰিপচন দেব পাইলে ফলো এটা কৰি দিব আৰু সব কি মজা আল্টিমেট ভিউ আইছে সঁচাকে আজি ভালে যে তামাম ভুগিছে কি কথাকে খাওঁ আৰু সো সিয়াত সাদি আছে বাবু ৰাস্তা খুচকা পৰা নাই ঐ সাদি আছে চাহ গৰম গৰম চাহ লাল চাহ ধূপ ধুনা জ্বলোৱা হৈছে ফিলে ধূপ জ্বলাইছে বঢ়িয়া লাগিছে আমি এখন আগে পিছে আনা তো ইমানটা নাজানো সেইটো মানে 8টা বজাৰ পৰা মানে ফল মূল এনেকৈ লয় 8টা বজা এনেকৈ 5টা কিমান হৈছে 6টা বাজিছে আৰু সেইটো কাৰণে আৰু ইয়াতে এনেকৈ দি মিনি চবে গুচি গৈছে আৰু কি কয় ফুলানি মন্দিৰ ৰখিব নোৱাৰো সেইটো কাৰণে ইয়াতে এনেকৈ দি মিনি চবে গৈছে আৰু বা পাপা
DSA plan di dice run to home. Bye bye. So guys, apne 3টা bajar pa manu start hoy ha 3টা bajar pa start hoy aru eta pura clear hoy jase apne man kosto kori ya Nogaon ahisu so guys hello please subscribe like please video post korte ko apnalok karone ele guys aru aji ekone asile aru gori puri mandur pa aisu Lakhimpur pa hi meni aji ফাইনালি মন্দিৰ দৰ্শন কৰিব পৰা কালি ৰাতি 10টা বজাৰ পৰা যাত্ৰা আৰম্ভ কৰি আজি পাইছো আপোনাৰ কিমান 4টা মানটো 4টা ডাইৰেক্ট বাইছে আহি মিনি পাইছো দৰ্শন কৰি হৈ গ'ল আৰু ফাইনালি মানে আহিছো বহুত দিনৰ পৰা শুনি আছিলো এটা মানে ইচ্ছা আছিলে আহিবলৈ ফাইনালি আহিছো ভাল লাগিলে তো এতিয়া যাম আৰু চিধা ঘৰলৈ